হ্যালো ফ্রেন্ডস, মই ৰূপম শৰ্মা, ৱেলকাম টু মাই ইউটিউব চেনেল ৰুবলু শ্ব'ৰ। আজি মই আপোনালোকক এবিধ খানা দেখাম, অসমীয়া থলুৱা খানা, আমাৰ মায়ে বনাইছে। তেতিয়াহ'লে ভিডিঅ'টো চাই থাকক, আপোনালোকে সকলো দেখাই আছোঁ। এয়া চাই লওক ফ্রেন্ডস, এয়া কি বনোৱা হৈছে? এইটো কচু শাকৰ টেঙা, ইয়াত কঁঠাল গুটি, বুট দাইল দি আৰু নিমখ হালধি দি বইল কৰা হৈছে। এয়া কচু শাকৰে আৰু এটা ৰেচিপি বনাই আছোঁ। ইয়াত কচু শাক প্ৰথমতে দি লৈছোঁ, পানী দিছোঁ, তাৰপিছত এয়া বিলাহী, নহৰু, পিঁয়াজ, কেঁচা জলকীয়া আৰু নিমখ অকণমান দি আমি বইল কৰিছোঁ। তাৰপিছত এই পানীটো শুকাই যোৱাৰ পিছতে খাব পৰা হ'ব। আৰু এতিয়া পিটিকাটো হৈ গ'ল, ইয়াতে এতিয়া অকণমান মিঠাতেল দিম, দি পেলাই আমি এইটো খাব পৰা কৰি এইটো এতিয়া জুই নুমুৱাই দিম। এইটো মানে কি হয়, খালে মানে স্বাস্থ্যৰ কাৰণে বৰ ভাল, হেল্ডি খানা। এই কেতিয়াবা আপোনালোকে এনেকৈও বনাই খাই চাব, মুখৰ জুতিটো বেলেগ বেলেগ সব মানুহৰে, এনেকৈ খাই ভাল পাব। এয়া দাইল আমাৰ বইল হৈ গ'ল, এয়া চাওকচোন কিমান ধুনীয়া লাগিছে। এইখিনি বইল হৈ গ'ল, কেৰাহীত মিঠাতেল দিয়েই থৈছোঁ। এয়াটো পিঁয়াজৰ পেষ্ট, অকণমান বাদামী ৰং হ'ব লাগিব। পিঁয়াজটো ভালকৈ, নহৰু আৰু পিঁয়াজটো ভালকৈ ভাজ খালে গোন্ধটো ধুনীয়া ওলায়। আৰু এতিয়া আমি নহৰু পেষ্টখিনি দিম, একেলগে ভাজিব লাগিব এইখিনি চব। নহৰু আৰু এইখিনি হ'ল আদা, এইখিনি দি অলপ দেৰি আমি ভাজি থাকিম, যেতিয়া কালাৰটো চেঞ্জ হ'ব। এতিয়া মছলাখিনি দিব লাগিব ইয়াত। তাৰপিছত এইখিনি হ'ল মধুসোলেং টেঙা, তাৰমানে কচু শাকত অকণমান যদি টেঙাও নিদিওঁ তেতিয়াহ'লে অকণমান ডিঙি ওচৰত ধৰা নিচিনা হয়, সেইকাৰণে অকণমান টেঙা দিব লাগে। গৰম মছলা, তাৰপিছত ইয়াৰ ৰেড চিলি, তাৰপিছত এইখিনি মিক্স মছলা, এয়া হালধি, এইখিনি দি অলপ দেৰি ভাজিম। অকণমান পানী দি পেলাই অকণমান ভাজিব লাগিব। এইখিনি আমাৰ মধুসোলেং টেঙা। আপোনালোকে মধুসোলেং চিনি পায়নে নাপায় নাজানো, দীঘল দীঘল পাতৰ, ঠাইটো অকণমান ৰঙাৰ নিচিনা। এইটো বহুত টেঙা হয় দিলে মানে, সেইকাৰণে অকণমান দিছোঁ। অকণমান টেঙাটো বৰকৈ নহয় বাৰু, হ'লেও সেইটো অকণমান হেৰিটো কাটিবলৈকে দিছোঁ, যিটো ডিঙিৰ ওচৰত আমাৰ লাগি অকণমান ধৰা নিচিনা হয়, সেইকাৰণে টেঙাটো দিয়াটো বহুত প্ৰয়োজন হয় মছলাৰ লগতে অকণমান। এইখিনি এতিয়া আমাৰ ভজা হৈ গ'ল, তাৰপিছত এতিয়া আমি ইয়াতে কচু শাকখিনি দি দিম। এয়া আমি কচু শাক দিলোঁ, আমি অলপমান উতলাৰ পিছতে কাঁহী থৈ দিম। এয়া তেন্তে আৰম্ভ কৰোঁ। এয়া কচু শাকৰ আঞ্জা, এয়া কচু শাকৰ পিটিকা, ভাতকেৰেলা আলু আৰু পটলৰ ভাজি, আৰু এয়া তিঁয়হৰ চালাড। তেতিয়া আৰম্ভ কৰিছোঁ। বঢ়িয়া হৈছে, খুব সুন্দৰ হৈছে। আৰু বহুত ভোকো লাগি আছিলে। আৰু সঁচা কথা ক'বলৈ গ'লে
এনেকুৱা থলুৱা খানা খোৱাৰ মজাই বেলেগ। এয়া কচুৰ পিটিকা, বঢ়িয়া। খুব সুন্দর, আমার মায়ে বহুত ধুনিয়া বনায়। ফাইনেলি খাই শেষ কৰিলোঁ, বহুত ভাল লাগিলে সঁচাকৈ। যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিব, আৰু এই চেনেললৈ যদি নতুনকৈ আহিছে তেন্তে চেনেলটো ছাবস্ক্রাইব কৰি বেল আইকন বজাই অল কৰি ল'ব, যাতে আমাৰ আহিবলগীয়া প্ৰতিটো ভিডিঅ'ৰ ন'টিফিকেশ্যন পাই থাকে যেতিয়াই মই নতুনকৈ ভিডিঅ' আপলোড কৰোঁ। আকৌ নতুন এটা ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ বাই বাই।